পূব গুৱাহাটী বিহু সন্মিলন প্ৰতিনিধিদ্বয়ক মঞ্চলৈ স্বাগতম জনাইছো। ইয়াৰ পিছতেই মঞ্চলৈ স্বাগতম জনাম পশ্চিম গুৱাহাটী বিহু সন্মিলন। পূব গুৱাহাটী বিহু সন্মিলনক প্ৰতিনিধিদ্বয়ক সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ হাতৰ পৰা চেক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো। মঞ্চলৈ স্বাগতম জনাইছো পশ্চিম গুৱাহাটী বিহু সন্মিলনৰ প্ৰতিনিধিদ্বয়ক। পশ্চিম গুৱাহাটী বিহু সন্মিলনৰ প্ৰতিনিধিদ্বয়ক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ হাতৰ পৰা চেক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো। এবাৰ মঞ্চলৈ স্বাগতম জনাইছো বাইহাটা চাৰিআলি কেন্দ্ৰীয় বিহু সন্মিলনৰ প্ৰতিনিধিদ্বয়ক। বাইহাটা চাৰিআলি কেন্দ্ৰীয় বিহু সন্মিলনৰ প্ৰতিনিধিদ্বয়ক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ হাতৰ পৰা চেক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো। এবাৰ মঞ্চলৈ স্বাগতম জনাইছো ঘোঁৰাপাৰা ৰঙালী বিহু সন্মিলন সমিতিৰ প্ৰতিনিধিদ্বয়ক। ঘোঁৰাপাৰা ৰঙালী বিহু সন্মিলন সমিতিৰ প্ৰতিনিধিদ্বয়ক সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ হাতৰ পৰা চেক গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো। সাংস্কৃতিক দৰ্শনৰ পাঠ্যপুথিত উল্লেখ আছে পিপুলাৰ শ্বেপড বাই দেয়াৰ কালচাৰ এণ্ড দেয়াৰ কালচাৰ ইজ অলছ' শ্বেপড বাই দেম, অৰ্থাৎ মানৱ সভ্যতা গঢ় দিয়ে সংস্কৃতিয়ে আৰু সংস্কৃতিক গঢ় দিয়ে মানৱে। সেয়েহে বৰ্তমান সময়ত অসমত সৃষ্টি হোৱা সাংস্কৃতিক প্ৰদূষণৰ বাতাবৰণত অসমৰ জাতীয় জীৱনক সুস্থিৰ কৰাৰ স্বাৰ্থত অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়ে ইতিমধ্যে বহু বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিছে। ঋণাত্মক অৰ্থনীতিৰ চাকনৈয়াত বন্দী অসমৰ বাপুতি খাহুন ৰঙালী বিহুক মুক্ত কৰাৰ উদ্দেশ্যৰে কৰ্তব্যনিষ্ঠা দায়িত্ববোধেৰে তেখেতে আজি কাৰ্যকৰী কৰিলে অসমৰ সমগ্ৰ অসমৰ ৰঙালী বিহু উদযাপন সমিতিসমূহক এককালীন আৰ্থিক সাহায্য প্ৰদান কাৰ্যসূচী। এটা উষ্ম হাত চাপৰিৰে সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাবলৈ অনুৰোধ জনাইছো আৰু এই আহ্বানতে সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক তেখেতৰ বহু মূল্যৱান বক্তব্য আগবঢ়াবৰ বাবে অনুৰোধ জনাইছো। সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ সন্মানীয় মন্ত্ৰী বিমল বৰা ডাঙৰীয়া, অসম চৰকাৰৰ সাংস্কৃতিক বিভাগৰ সচিব শ্ৰীমতী লয়া মাদুৰী ডাঙৰীয়ানী, সাংস্কৃতিক বিভাগৰ সঞ্চালক ডক্টৰ দেৱজিৎ খনিকৰ ডাঙৰীয়া, কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ বিভিন্ন স্থানৰ পৰা অহা বিহু সমিতিৰ বিষয়ববীয়াসকল আৰু উপস্থিত সুধীবৃন্দ, বিহু অসমীয়া জাতিৰ বাপতি খাহুন। আমাৰ সাংস্কৃতিক মন্ত্ৰী, সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়াই ইতিমধ্যে উল্লেখ কৰিছে ডক্টৰ ভূপেন হাজৰিকাৰ সেই বিশিষ্ট গীত ফাঁকি, বহাগ মাথো এটি ঋতু নহয় নহয় বহাগ অসম জাতিৰ ই আয়ুস ৰেখা গণ জীৱনৰ ই খা, অসমীয়া জাতীয় জীৱনৰ আয়ুস ৰেখালৈকে বহাগ বিহু ৰূপান্তৰিত হৈছে। আৰ্থ সামাজিক উত্তৰণৰ লগতে সাংস্কৃতিক প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰতো ৰাজ্য চৰকাৰৰ দায়বদ্ধতা থাকে। আমি এইবাৰ
এটা সিদ্ধান্ত লৈছিলো যে যিসমূহ উদ্যোক্তাই ৰঙালী বিহু প্ৰথম সাত দিনত অনুষ্ঠিত কৰে আৰু যিসকলে অন্তত দহটা বছৰ নিৰবিচ্ছিন্নভাৱে ৰঙালী বিহু উদযাপন কৰি আছে তেওঁলোকক বিহুটি উদযাপন কৰিবলৈ আমি এটা আৰ্থিক বৰঙণি আগবঢ়াওঁ। আমাৰ এই সিদ্ধান্ত লওঁতে আমাৰ মনত দুটা উপাদানে ক্ৰিয়া কৰিছিল। আমি সকলোৱে জানো যে কোভিড হিত পৰিৱেশত যোৱা দুটা বছৰ আমি ৰঙালী বিহু উদযাপন কৰিব পৰা নাছিলো। যোৱা বছৰ আমি ৰঙালী বিহু পাতিম বুলি মনত ভাবোঁতেই কোভিডে আমাক আক্ৰমণ কৰিলে আৰু বহুতে এদিন দুদিন বিহু পাতি চৰকাৰেও বিভিন্ন নিৰ্দেশ দিবলগীয়া হ'ল। উৎসৱৰ এটা আৰম্ভণি পৰোঁতেই আমি সেমেকা পৰিৱেশ এটাৰ লগত সন্মুখীন হ'লো আৰু তাৰ পিছৰ তিনি চাৰি মাহ আমি যথেষ্ট প্ৰত্যাহ্বানৰ মাজেৰে আমি দিন কটালো। বহুজন আমাৰ মাজৰ পৰা আঁতৰি গ'ল, বহুজনে কোভিডত আক্ৰান্ত হৈ বহু সমস্যাৰ সন্মুখীন হ'ল। লাহে লাহে বতৰ ফৰকাল হ'ব ধৰিলে আৰু ৰাজ্য চৰকাৰেও আমি বতৰ ফৰকাল হোৱাৰ লগে লগে স্বাভাৱিক জনজীৱনলৈ বা স্বাভাৱিক জীৱনলৈ ঘূৰি যোৱাৰ বাবে আমি প্ৰচেষ্টা হাতত লৈছিলোঁ আৰু সেইবাবে এইবাৰ আমি প্ৰথমৰ পৰাই ভাবিছিলোঁ যে অসমৰ ৰাইজে বাপতিসাহোন বহাগ বিহুটো ভাল কৰি পালন কৰক, আনন্দৰে পালন কৰক। সমস্যা দুটা আছিলে যে কোভিড সিক্ত পৰিৱেশৰ বাবে অসমত ব্যৱসায় বাণিজ্য কাৰোৰে এইবাৰ ভাল অৱস্থা নাছিলে। কাৰোবাক হাত পাতিলে আগত যদি 10 টকা দিছিলে এইবাৰ হয়তো 5 টকা দিব আৰু তেওঁক দুআষাৰ বেছি কোৱাৰো সুযোগ নাই কাৰণ আমি সকলোৱে কৰবাত নহয় কৰবাত কোভিড পৰিৱেশত ভুক্তভোগী। সকলোৱে মোক প্ৰায় কোভিডৰ সময়ত কৈছিল যে চৰকাৰী কৰ্মচাৰীক বাদ দি সকলোৱে কোভিডত আক্ৰান্ত হৈছে, অৰ্থাৎ চৰকাৰে কাৰো দৰমহা কৰ্তন কৰা নাছিলে কিন্তু তাক বাদ দি প্ৰতিগৰাকী ব্যৱসায় নিজৰ ভৰিৰ ওপৰত নিজে থিয় হৈ থকা ক্ষুদ্ৰ ব্যৱসায় কৰা সকলোৰে কোভিডৰ মাজত আৰ্থিক অনাটনৰ সন্মুখীন হ'বলগীয়া হৈছিল। দ্বিতীয়তে যদি ব্যৱসায়ীসকলে আমাক আগৰ দৰে সহায় কৰিব নোৱাৰে বিহু পতাটো নিশ্চয় সমস্যা হ'ব যে আমি কেনেকৈ বিহু পাতিম, বিহুটো পাতিব লাগিব। সেইকাৰণে দুইটা কথা সিদ্ধান্ত লৈ আমি মনত ভাবিছিলোঁ যে যিসমূহ বিহু বহাগৰ প্ৰথম 7 দিনৰ ভিতৰত অনুষ্ঠিত কৰে আৰু 10টা বছৰ তেওঁলোকে অন্তত অতিক্ৰম কৰিছে তেওঁলোকক আমি 1.5 লাখ টকা কৰি সাহায্য আগবঢ়াম। উপায়ুক্তসকলৰ পৰা তালিকা বিচাৰোঁতে 1265খন বিহুৰ তালিকা আমাৰ সন্মুখত আহিল। তাৰমানে আপোনালোকে চিন্তা কৰক, প্ৰথম 7 দিনত 10 বছৰ হোৱা যদি 1265 বিহু আছে, 10 বছৰতকৈ কম হোৱা আৰু বিহু আছে আৰু তাৰ লগতে যদি গোটেই এমাহৰ বহাগ বিহু ধৰোঁ তেতিয়াহ'লে অসমত 10-12 হাজাৰতকৈ কম বহাগ বিহু নিশ্চয় পালন কৰা নহ'ব। এই দিশটোৰ প্ৰতিও কৰবাত নহয় কৰবাত আমি চকু দিয়াৰ এটা সময় আহি পৰিছে। মই অকণমান পুৰণা দিনলৈকে ঘূৰি গৈছিলোঁ, মই দেখিছিলো যে অতীতত বিহু 7 দিনলৈ পালন কৰা হৈছিল। সংক্ৰান্তিৰ পৰা বহাগ মাহৰ 6 তাৰিখলৈ এই বিহু উদযাপিত হৈছিল, অৰ্থাৎ 7 দিন আমি একেৰাহে বিহু পালন কৰাৰ উদাহৰণ আছে বা আমি পালন কৰিছিলো। সেইকাৰণে বহাগ বিহুক 7 বিহু বুলিও আমি উল্লেখ কৰিছিলো। লোক সংস্কৃতিৰ গৱেষক ডক্টৰ লীলা গগৈয়ে এই 7 বিহুৰ নামাকৰণ কৰিছিল, গৰু বিহু, মানুহ বিহু, হাত বিহু, চেনেহী বিহু, মাইকী বিহু,
Rongali Bihu, Aru, Sera Bihu. Hamburg Bohe Koisil, Sotor Bihu, Rati Bihu, Guru Bihu, Manu Bihu ba Senehi Bihu, Kutum Bihu, Mela Bihu ba Hat Bihu, Aru, Sera Bihu. E Hat Bihur Namakoran Hussil, Aru E Bikoya Apunaluke. Bihu সংস্কৃতির ইতিবৃত্ত বলি এখন গ্রন্থ আছে তাতে আপোনালোকে ভাল কৰি পঢ়িব পাৰিব ডক্টৰ নগেন হৈকিয়াই এখন কিতাপ লিখিছিলে অসমীয়া মানুহৰ ইতিহাস তাতো তেওঁ উল্লেখ কৰিছিল যে বহাগ বিহু সাত দিনলৈ উদযাপিত কৰা কাৰণে এই বিহু সাত বিহু বুলি কোৱা হয় আৰু অলপ মই খবৰ কৰিছিল যে কিয় সাত বিহু হল এতিয়া আৰু অকণমান গৱেষণা দেখা পাইছিলো যে ৰংপুৰৰ ৰংঘৰৰ চৌহদৰ পৰা বিহু আৰম্ভ হয় আৰু তাৰ পৰা বিহু গাই গাই আহি যেতিয়া আমাৰ নামনিলৈ আহি থাকে কলিয়াবৰত সাত দিন লাগিছিল বিহু মাৰি মাৰি ৰংপুৰৰ পৰা ৰংঘৰৰ পৰা আহি থাকোতে কলিয়াবৰত সাত দিন লাগিছিল হে সাত দিনতে সাত বিহুৰ নামাকৰণ হৈছিল তাতে বিহুৱাৰ সূৰিয়া খহি ভাগৰুৱা হৈছিল আৰু তাৰ পৰা বিহুৱাই আৰু মন নকৰিছিল যে আৰু কলিয়াবৰৰ পৰা তলত নামি নাহো অৰ্থাৎ ৰংঘৰত আৰম্ভ হৈ কলিয়াবৰত শেষ হৈছিল বিহু এই বিষয়েও আমাৰ বিহু সংস্কৃতিৰ ইতিবৃত্ত বুলি যিখন পুথি আছে তাতে আপোনালোকে পঢ়িবলৈ পাব আহোমৰ ৰাজত্বকালত এই বিহু জাতীয় উৎসৱলৈ পৰিগণিত হয় আৰু অসমৰ সকলো অঞ্চলতে যাতে বিহু পালন হয় তাত তাৰ বাবে আহোম স্বৰ্গদেউসকলে প্ৰয়াস কৰিছিল স্বৰ্গদেউ ৰুদ্ৰসিংহই 1879 চনত 89 চনত তৰুণ দুৱৰা বৰফুকনৰ দ্বাৰা ভিংগেশ্বৰ দেৱালয়ত এখন ধৰ্মোত্তৰ দানপত্ৰ রাইজক বহাগ বিহু পালন কৰিবলৈ নিৰ্দেশ দিছিল এটো আছিল ৰুদ্ৰসিংহৰ দিনৰ কথা বিহুৰ হৈতে জড়িত আছে অসমৰ কেঁচামাটিৰ গোট জনজীৱনৰ স্পন্দন আৰু মানুহৰ গতিশীলতা বিহুৱে অসমীয়া জাতিক বিচিত্ৰময় আৰু ঐতিহ্যময় কৰি ৰাখিছে গামোচা আৰু বিহুৱানৰ সৈতেও বিহুৰ এক সম্পৰ্ক আছে বিহুৱান প্ৰেম প্ৰীতি আৰু সন্মানৰ প্ৰতীক মই দুটা বস্তু আৰু আপোনালোকৰ সন্মুখলৈকে আনিব খুজিছো আমাৰ বিহুৰ মঞ্চত আমি যাতে পাৱাৰ লুমৰ বিহুৱান নলওঁ আজি আপোনালোকে দেখিব কেতিয়াবা মোৰ সভা হলেও আমাক আনি পাৱাৰ লুমৰ বিহুৱান দিয়ে তেতিয়া আমি গম পাওঁ যে পাৱাৰ লুমৰ বিহুৱান অসমত নহয় বাহিৰৰ পৰা আহে আমি সেইকাৰণে চৰকাৰে নিৰ্দেশ দিছো যে আমাৰ কোনো অনুষ্ঠানতে পাৱাৰ লুমৰ বিহুৱান আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ বা গামোচাও ব্যৱহাৰ কৰিব নোৱাৰোঁ আৰু মোক কোনোবাই গামোচা দিলে মই সদায় সচেতন হৈ থাকোঁ যে এখন পাৱাৰ লুমৰ গামোচা নে হেণ্ডলুমৰ গামোচা যদি হেণ্ডলুমৰ গামোচা আমাৰ বিহুৱান যদি পাৱাৰ লুমৰ গামোচা সেইখন গামোচা সদৃশ এখন কাপোৰ এখন গামোচা নহয় এই ধৰণে আমাৰ বিহু সমিতিবিলাকেও আমাৰ সংস্কৃতিটোক জীয়াই ৰখাত সহায় কৰিব পাৰে অসম চৰকাৰে আৰু এটা কেইদিনমানৰ পৰা সিদ্ধান্ত লৈছে এতিয়া আপোনালোকে দেখিছে যে যিকোনো সভাতে আমি আৰম্ভণি অসম সংগীতেৰে কৰোঁ আগতে অমৰ আপোনাৰ দেশ আমি মনত আছিলে কিন্তু আমি বহুত নাগাইছিলোঁ এতিয়া আমাৰ অসম চৰকাৰৰ প্ৰত্যেকখন সভাতে আমি সিদ্ধান্ত লওঁ এবাৰ ৰাষ্ট্ৰপতি মহোদয় থিয় হৈছে যে অমৰ আপোনাৰ দেশ আমি যিকোনো সভাৰ আগতে কৰোঁ আৰু শেষত আমি জনগণমন তাৰমানে এজন আমি ভাল অসমীয়া ভাল ভাৰতীয় যিটো ভূপেন হাজৰিকাই আমাক কৈ গৈছিলে তাৰ লগত এইবাৰ আমি নিয়ম কৰিছো আমাক যেতিয়া কোনোবাই চাহ খাব দিয়ে সভা সমিতিত আহিলে আমি চৰকাৰে নিৰ্দেশ দি থৈছো যে আমাক ৰসগোল্লা নিদিব আমাক পিঠা আৰু লাড়ুহে দিব আপোনালোকে বিহু কমিটিটোবিলাক যেতিয়া আৰ্টিষ্টসকল আহিব খোৱাব লাগে যা যা জলপান ধৰিব লাগে আপোনালোকে লাড়ু পিঠা ব্যৱহাৰ কৰিব
বিশেষকৈ গুৱাহাটীত আমাৰ বিহু যেতিয়া মঞ্চলৈ আহিলে বিহু মঞ্চত অহাৰ লগে লগে বিতৰ্ক হ'ল হিন্দী গান গাব লাগে নালাগে এটা সেয়া বিতৰ্ক কিন্তু তাৰ মাজতো আমি বিহু সমিতিবিলাকেও কিছুমান কাম কৰিব পাৰোঁ যিয়ে আমাৰ বিহুটোক আৰু অধিক শুৱনি কৰে আমাৰ আজিয়ে মই কামৰূপ জিলাত যেতিয়া দেখিলোঁ তেতিয়া মই দেখিলোঁ যে আমি যেতিয়া বিহুৰ কাৰণে মই ক'লোঁ যে আমি অসমতো গোটেই জিলা উপায়ুক্তসকলে এই অনুদানটো দিব গুৱাহাটী বা আমাৰ কামৰূপ জিলাৰ বিহু সমিতিখিনিক প্ৰথমবাৰ বুলি ময়ে লগ পাই মই দিম তেতিয়া প্ৰায় 138খন কামৰূপ জিলাত বিহু হয় আৰু কামৰূপ মহানগৰ জিলাত 142খন বিহু হয় এতিয়া এই যে 142টা আমাৰ বিহু সমিতি আছে আমাৰ 142টা বিহু দল আছে নে নাই সমিতিৰ নিজা আমাৰ ওচৰৰ যি আমাৰ ল'ৰা ছোৱালী আছে তেওঁলোকক আমি বিহু শিকাইছো নে নাই এতিয়া যদি মই হাত দাঙিব কম যে কাৰ নিজৰ বিহু টীম আছে হয়তো বহুতে হাত উঠাব বহুতে হাত উঠাব নোৱাৰিব আমি যদি বিহু পাতো 15 দিন আগৰ পৰা বিহুৰ কৰ্মশালা এটা পাতি আমি আমাৰ চানমাৰি বিহুৱে চানমাৰি ল'ৰা ছোৱালী এটা বিহু আমি দল সৃষ্টি কৰিব পাৰোঁ উজান বজাৰত আমি নিজৰ বিহু দল এটা হ'ব পাৰে নে নাই ভৰলুমুখত বিহুৰ দল এটা থাকিব পাৰে নাই নতুন প্ৰজন্মই বিহু কালচাৰেল ফাংচন বুলি অনুভৱ কৰিব নালাগে বিহুক জাতীয় জীৱনৰ লগত জড়িত কৰিব লাগে আমাৰ আজি নতুন প্ৰজন্মৰ বিহু মানে কি বুজে বিহু চাব নাজানো কোনোবা এজন আৰ্টিষ্টৰ নাম লৈ ক'ব অমুকক চাব যাব আমাক তেওঁক চাব যোৱা বিহু নালাগে আমাক বিহু চাব যোৱা মানুহ লাগে কিন্তু আমাৰ সমস্যা হৈছে যে য'ত আৰ্টিষ্টজন থাকে তেওঁৰ নামেৰেহে বিহুটো জনপ্ৰিয় হৈছে তাৰ ফলত বিহু চাওঁতে চাওঁতে এটা সাংস্কৃতিক ফেষ্টিভেললৈ ৰূপান্তৰ হৈছে আৰু তাৰ ফলত মানুহে সাত বিহুৰ কথাটো পাহৰি একেবাৰে বিহু টানি টানি 45 দিনলৈকে লৈ গৈছে ব্যৱসায়ীসকল জুৰুলা হৈ পৰে এটা সময়ত বহুতে আৰম্ভ কৰে যে যেনে তেনে এই বিহুটো শেষ হ'লে হ'ল যি অসমীয়া মানুহে আগ্ৰহেৰে বিহুৰ কাৰণে অপেক্ষা কৰি থাকে 30 দিনমানৰ পিছত মনত ভাবে এইটো শেষ হ'লে ভাল আৰু টিভিটো চলিলে দেউতাক মাকে কয় পঢ়া শুনা নাই নিকা কিমান ফাংচন চাবি বিহুৰ ফাংচন অৰ্থাৎ বিহুৰ প্ৰকৃত তাৎপৰ্য আৰু বিহুৰ গৰিমা ঘূৰাই অনাৰ দায়িত্ব আমাৰ বিহু সমিতিৰ হ'ব লাগিব বিহুটো কৰাৰ আগতে বিহুটো কৰাৰ নৈতিক অধিকাৰখিনি আমি আহৰণ কৰি ল'ব লাগিব নৈতিক অধিকাৰ কি যে আমাৰ ইয়াতে প্ৰত্যেকটো বিহু কমিটিৰ এটা হুঁচৰি দল হ'ব একো নকৰিলেও অন্তত সেই বিহুৰ আখৰ কাষত থকা 50 ঘৰ মানুহলৈ সেই বিহু হুঁচৰিটো যাব আমাৰ ইয়াততো কোনো কাৰো ঘৰত আমি হুঁচৰি নাযাওঁ যদি আমি বিহুৰ লগত জড়িত বিষয়বস্তুখিনি এৰি দি ফাংচন মাইক এইখিনিত আমি ধৰি ৰাখোঁ তেতিয়াহ'লে হিন্দী গানো সোমাব তাকো আমি ধৰি ৰাখিব নোৱাৰোঁ যেতিয়া ভৰি তলৰ পৰা আমি মাটিৰ পৰা ভৰিখন অলপ আঁতৰাই দিওঁ তেতিয়া লাহে লাহে সি আঁতৰি গৈ থাকিব গতিকে মোৰ মনত বহুত দিনৰ পৰা ইচ্ছা এটা আছিলে যে কেতিয়াবা বিহু সমিতিবিলাকক কম যে আমি বিহু পতাৰ এমাহ আগতে আমি যেনেকে কালচাৰেল ফাংচন হ'ব আইডিয়া হ'ব আমি দান বৰঙণি ল'ব লাগিব সমান্তৰালকৈ আমি বিহুৰ হুঁচৰি দল এটা কৰিব আৰু বিহুৰ দুদিন গধূলি ফাংচন হওক ৰাতিপুৱা ভৰলুমুখত যেতিয়া ভৰলুমুখৰ ল'ৰা ছোৱালীয়ে বিহুৰ হুঁচৰি মাৰিব যাব তাৰ এটা মাদকতাই বেলেগ হৈ পৰিব অসমখন বিহুময় হৈ পৰিব আমাক প্ৰকৃত বিহুময় লাগে এতিয়া আমাৰ ঘৰত বিহু মাৰিব কোন আহিব উজনিৰ পৰা বিহুৰ দলবিলাক আহিব কিন্তু আহক আমি ভাল পাওঁ আমি দেখা পাওঁ গম পাওঁ কিন্তু তাৰ লগত যদি মই যদি ঘৰত থাকো মোৰ কাষৰ
লড়া সোয়ালিও একটা হুসরি দল আমার ইয়াত মূর ঘরত মারিব আহে তেতিয়ালে কি হবো বিহুতো নতুন প্রজন্মক আমি দি থৈ যোৱা হবো ভেজাল বিহু এটা আমি নতুন প্রজন্ম দি থৈ যাব না লাগে আমি নিভাস বিহু এটা নতুন প্রজন্মক এৰি থৈ যাব লাগে কারণ ডক্টর ভূপেন হাজরিকায় কৈ যোৱাৰ দৰে বিহু আমার হা বিহু আমার গণজীৱনৰ হা কালচারেল অনুষ্ঠান তো হা নহয় বিহুটো আমার হা গতিকে বিহু আৰু কালচারেল ফাংচন তোর মাজত করবাত নহয় করবাত এটা পার্থক্য থাকিব নেকি আমার এটা বিহু হুঁচৰি হব আমি হুঁচৰি কৰিম প্রত্যেক বিহুয়ে প্রতি বছরে পঞ্চাশ গৰাকী ছোৱালী কর্মশালার জড়িয়ে বিহু গান শিকাব হুঁচৰি শিকাব এই সামাজিক দায়বদ্ধতা খিনি যেতিয়া আমি পালন করে লোক তেতিয়াহে আমি বিহু পতার নৈতিক অধিকারী নৈতিকভাবে মানুষের লিগেল রাইটস বেলেগ আর মরেল রাইটস বেলেগ মই ভাবু অনাগত দিনত সরকার আপনার জড়িত হয়ে থাকিব আর অকনমান অকনমান গুয়াহাটিখন রাতেপুৱাৰ আমি বিহুময় করে পেলাব লাগে হুঁচৰি হব গান হব কর্মশালা হব নিভাস বিহু শিকিব এই বিহু শিকোৱাটো সরকারের দায়িত্ব নহয় রাইজর দায়িত্ব রাইজর মাজতে সরকার এটা যদি সকল বস্তু সরকারক গতাই দি থাকো অসমত সরকার বিলাকো অসমিয়ার কিমান দিন থাকিব তার তো কোনো গ্যারেন্টি নাই যেটু পরিবেশত আমি আছো আজি আপনালোকে বিধানসভাখন দেখিলে গম পাই যে এইবিলাক আমার বেদনার কথা সঁচা কথা যে কিমান দিন সরকার অসমিয়ার হয়ে থাকিব কিন্তু তার মাজতো তো বাপতি হাহন বিহুতো তো আমি ধরে রাখিব লাগিব সেই কারণে মই ভাবো যে নতুন চিন্তার আরম্ভনি হোক নতুন ধরনে আমি কাম কাজ করু নতুন ধরনে চিন্তা চর্চা করি আমি বাপতি হাহন বিহুতো ধরে রাখো কোনোবাই কৈছে যে বিহুটো কিয় একমাহ পাতিব নোৱাৰে সরকারে কিয় বাধা দিছে আমি কোনেও বাধা দিয়া নাই খুব আনন্দরে বিহু পাতক গোটেই রাতি বিহু পাতক আমার কোনো আপত্তি নাই খালি আইন শৃঙ্খলাটো পরিবেশ ঠিক রাখিলে হল বাকি আমার কোনো কবলগিয়া নাই কিন্তু সাত দিনের পিছত সেইটো বিহু নহয় সাংস্কৃতিক অনুষ্ঠান পাতিব মানুষে যিমান সাংস্কৃতিক অনুষ্ঠান হয় সরকারেতো সিমানেই ভাল পায় যে তার মানে পরিবেশ স্বাভাবিক হয়ে আছে কিন্তু তার মাজত বিহুটো নিভাস হয়ে থাকো বিহুটো প্রকৃত বিহু হয়ে থাকো আর সেই উদ্দেশ্যে আমি এই প্রচেষ্টা হাতত লৈছো সরকারের ফালৰ পৰা সাত বিহুলৈকে পতা বিহু সমূহৰ প্ৰতি আমাৰ সহযোগিতা থাকিব আমি আপোনালোকৰ লগত কাম কৰিম আৰু এই বিহুটো সঁচা অৰ্থত বিহু এই যদি বাৰশ পঁয়ষষ্ঠিটা বিহুৱে পঞ্চাশ গৰাকীকৈ ছোৱালী আৰু বিশটাকৈ ল'ৰা বিহুৰ নামত ওলায় তেতিয়াহ'লে প্ৰত্যেক বছৰে কিমান মানুহে বিহু শিকিব যদি বাৰ হাজাৰ পঁয়ষষ্ঠিটাৰ লগত এটা মাত্ৰ বাৰশ পঁয়ষষ্ঠিটাৰ লগত এটা যদি শূন্য লগাই দিওঁ তাৰমানে দহ গৰাকীকৈ শিকালে বাৰ হাজাৰ ছশ পঞ্চাশে বিহু শিকিব আর যদি এশ বুলি লগাই দিও তেতিয়া এক লাখ ছাব্বিশ হাজার যুবক যুবতীয়ে বিহু শিকিব কোরপরা শিকিব নগর অঞ্চল কোরপরা শিকিব আমার যত বিহু লুপ্ত হব আরম্ভ করেছে সেই জায়গা বিহু আমি পুনর পুরনা রূপত নতুন ধরনে সজাই পড়াই তুলিব লাগিব যে বিহুটো পাতুতে তিনি চারিটা কথা যে বিহু বিহু হিসাবে পালন হোক বিহুর মাজত আমার অসমীয়া বিহুয়ানৰ প্রচলন হোক অসমীয়া খাদ্য সম্ভাৰৰ প্রচলন হোক আর বিহুর মাজত সৰুকৈ হলেও বিহুটো কি মই যেতিয়া আজি সাত বিহুর নাম লৈছো মই ভুলো হব পাৰে ইয়াৰ মাজত হয়তো বহুত সাত বিহুর নাম কলে কব নোৱাৰি কিন্তু আমি হয়তো বিহু কমিটিত আছো মইও নাজানিছিলো যোৱাকালিলৈকে যেতিয়ালৈকে মই মিছা কথা কিয় কওঁ মইও নাজানিছিলো যোৱাকালি মই অলপ পঢ়া শুনা কৰোঁতেহে যে সাত বিহু বুলি কিয় কয় আৰু এনেকুৱা বিহুৰ বিষয়ে নজনা কথা কিমান আছে সুভেনিৰ বিলাকত স্মৃতি গ্ৰন্থবিলাকত এই কথাবিলাক আহক যাতে নতুন প্ৰজন্মই
বিহুটো ধৰি ৰাখিব পাৰে আমাৰ প্ৰজন্মটোৱে কিবা এটা অন্তত আমি নতুন প্ৰজন্মটোক দি থৈ যাওঁ আমাৰ বিহুটো শুদ্ধ আৰু নিভাজ ভাষাত ৰূপত আমি থৈ যাওঁ সেইখিনিয়ে হয়তো আমাৰ দায়বদ্ধতা হ'ব সেইখিনিয়ে আমাৰ দায়িত্ব হ'ব বৰদৈ শিলাজনীৰ আকচুলি থপিয়াই মাটিলৈ নমাই আনি অসমীয়াৰ মনটোত সুমুৱাই দিবলৈ বহাগেই বতৰ কিজানি ডক্টৰ ভূপেন হাজৰিকাই কৈছিল যে এই চিন্তাবিলাক নতুন প্ৰজন্ম বৰদৈ শিলাজনীক আকচুলি থপিয়াই মাটিলৈ নমাই আনি অসমীয়া মনটোক সুমুৱাই দিবলৈ বহাগেই বতৰ কিজানি এই অসমীয়া মনটোক সুমাই দিবলৈ মোৰ আৰু এটা অনুৰোধ থাকিব যে যিসকল ব্যক্তি নিজে দান বৰঙণি নিদিয়ে বিহুৰ নামত হুলস্থুল কৰি দান বৰঙণি আদায় কৰাটো আমাৰ জাতীয় চেতনাৰ পৰিপন্থী এজন যদি ৰাজস্থানী মানুহে বিহুটোক নিজৰ বুলি ভাবি দান বৰঙণি নিদিয়ে তেওঁৰ পৰা বৰঙণি লোৱাটো আমাৰ দায়িত্বও নহয় আৰু আমি সেইটোৰ পৰা বিহুটোক আমি ওপৰলৈ লৈ নাযাওঁ তেওঁৰ মনত বিহুৰ প্ৰতি শ্ৰদ্ধা আহিব লাগিব সেইকাৰণে মই এবাৰ অসমৰ চব সভাতে কৈছো যে আমাৰ ৰাজস্থানী মানুহখিনিয়ে নিজে বিহু পাতক আপোনালোকে চান্দা দিব নালাগে আপোনালোকে উল্টাই বিহু পাতক আপোনালোকেও বিহুৰ দিনাখন ধুতি পাঞ্জাবী পিন্ধক গামোচা পিন্ধক আৰু আপোনালোকৰ ল'ৰা ছোৱালীক বিহু গান গাবলৈ শিকাওক কাৰণ তেওঁলোকো আমাৰ জাতীয় জীৱনৰ অংগ আৰু তেওঁলোকে বিহু পালন কৰক উদযাপন কৰক তেওঁলোকে বিহুটো আহিলে ভয় খাব নালাগে বিহু আহিল মানে আৰু আমাৰ গ'ল আৰু আমাৰ ইমান টকা গ'ল ওলোটাই তেওঁলোকে মনত ভাবক যে বিহুটো আহিলে আমাৰ মনলৈও আনন্দ আহিলে আমিও বিহু বলিয়া হ'ম আৰু আমাৰ এই নতুন মাতৃভূমিখনক আমি আঁকোৱালি লৈ নিজকে অসমীয়া বুলি আমি গৌৰৱ অনুভৱ কৰিম মই এইখিনিকে কথা কৈ পুনৰ ভূপেন হাজৰিকা ডাঙৰীয়াৰ এটা কবিতাৰে গীতেৰে সামৰণি মাৰিছো বিহুটো বছৰি আহিবা অসমীয়া আইকে জগাবা বিপদৰ কালতো মাহ হালধিৰে জাতিটোৰ দেহ মন ধুৱাবা মহবোৰে যুঁজে বিৰিণা জহে মন লুইতৰ সৰু বৰ গৰাবোৰ আখে যতে যেন খহে বিহুতীয়ৈ কাবও কৰিছো হাত জোৰ কৰিছো জাতিটোক শাক ভাত খুৱাবা অসমীয়া জাতিটোক শাক ভাত খুৱাবা মৰমৰ দিক দি হেঁপাহৰ আঁচুৰে একতাৰ গামোচা বোৱাবা এয়া ডক্টৰ ভূপেন হাজৰিকাই আমাৰ বাবে কৈ থৈ গৈছিল তেখেতৰ অম্লান গীতবিলাক আমাৰ মানৱ পটত আহি থাকিলে জাতিটোক আমি সদায়ে আমি গৌৰৱ আৰু সন্মানৰ আসনখনত ৰাখি থব পাৰিম আৰু চিৰ যুগলৈ অসমীয়া বুলি নিজকে গৌৰৱ কৰি থাকিব পাৰিম বহুত বহুত ধন্যবাদ।